আজি বিনা এডমিটত মানে এক্সাম দিবলৈ গৈ আছো। আজি মই এক্সাম দিলো লাইফত ফার্স্ট টাইম। হে ফ্ৰেণ্ডছ, গুড মৰ্নিং, মই ৰিম জিম আৰু মোৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মৰ্ণিং মৰ্ণিং আহি গৈছোঁ আৰু মৰ্ণিঙতে ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ কাৰণ মোৰ আজি এক্সামটো আছে। চ' ভাবিছোঁ আপোনালোকৰ মৰ্ণিঙৰ পৰাই এক্সাম শেষ হোৱাৰলৈকে আপোনালোকক শ্বেয়াৰ কৰি থাকিম মোৰ সকলো কথা। চ' এতিয়া বাজিছে 6টা, মই উঠিলোঁ। উঠি কেনে এতিয়া মই গা পা ধুই লওঁ। গা পা ধুই মই ফ্ৰেছ হৈ পিনে আৰু কিতাপ পঢ়িবলৈ আছে, তাৰপৰা আপোনালোকৰ লগত লগ পাই আছোঁ আভিটো। আৰু আজি কি এক্সাম আছে ভিডিঅ'টোৰ মাজভাগত কৈ আছোঁ। চ' এতিয়ালৈ বাই ফ্ৰেণ্ডছ, মই গা পা ধুই আহিলোঁ, তাৰপৰা আজি চুলিও ধুলোঁ। তো মোৰ ৰিপৰ্টিং টাইম আছে 10:30, এতিয়া বাজিছে 9টা বাজিব হ'ল আৰু 8:51 হ'ল। তো মই সোনকালে সোনকালে যাব লাগিব আৰু অকণমান এনেই চালোঁ আৰু। আজিকালি মোবাইলতে চব দিয়াই থাকে, চ' সেইবোৰৰ পৰা অকণমান অকণমান চালোঁ। তাৰপাছত এতিয়া মই ৰুটিটো খাই ল'লোঁ, তাৰপাছত লগ পাই আছোঁ। আৰু সেই ৰুটি মোৰ শুকান ৰুটি, মোৰ শুকানকৈ খাই ভাল লাগে, তেল দিয়া বহুত ভাল লাগিছে। বেছি তেল দিয়া খাই ভাল লাগে, পেটটো বৰ কিবা কিবা লাগি থাকে। চ' মই ৰুটিটো খাই ল'ম, তাৰপাছত কি হয় দেখা যাব ৰুটিটো চাই দিম। দাইলটো মৰা হৈছে। হে ফ্ৰেণ্ডছ, মই এতিয়া যাবলৈ ওলাইছোঁ, ৰেডি হৈছোঁ। এতিয়া বাজিছে 10টা বাজিলে, চ' 10:30 পাবগৈ লাগিব ৰিপৰ্টিং টাইম। চ' এক্সাম আছে 12টা বজাত। চ' মই এতিয়া সোনকালে সোনকালে যাওঁ, বেছি দূৰতো নহয় মানে, মোৰ চেণ্টাৰটো ওচৰতে পৰিছে স্কুল এখনত। চ' মই গৈ লওঁ আৰু আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মোৰ ভাল হয় একদম। চ' মই এখন মাস্কখন লগালোঁ, মাস্কখনটো লগাবই লাগিব যিটো এক্সাম দিবলৈ গৈছোঁ, আৰু তাত লিখি থৈছে যে ইম্পৰ্টেণ্ট। চ' মাস্কখন ল'ব লাগিব। চ' মই গৈ লওঁ তেন্তে, তাৰপিছত আপোনালোকক মোৰ লগে লগে লৈ যাম এক্সাম দিয়াবলৈ। চ' বাবা এতিয়া। চ' ফ্ৰেণ্ডছ, মই এতিয়া গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি ৰেলশ্ৰীৰ ওপৰে ওপৰে গৈ আছোঁ আৰু বেছি দূৰ নাই মানে, বিক্ৰমত অট উঠিব লাগিব, মই আগৰ তিনিআলিতে অট উঠিম। আৰু এতিয়া 10:15 হ'লেও আৰু বেছি টাইমো নালাগে বাৰু, সোনকালে হৈ যাব। চ' তাকে গৈ লওঁ আৰু। আৰু মোৰ এটা পেইণ্ট কিনিব আছে, বল পেইণ্ট, ব্লেক পেইণ্ট। চ' আয়া এইফালে যদি আমি চিধা চিধি যাওঁ গেট, বাণীপুৰ ৰেল ষ্টেচনটো পাম। আৰু এতিয়া মই গৈ আছোঁ কনভাই ৰোড তিনিআলিটো। মই একচুৱেলি ইয়াতে এক্সামত ব্লেক পেন লাগে, তো মোৰ ব্লেক বল পেন নাই, ব্লুহে আছে। তো আমাৰ তিনিআলিত চালোঁ, তিনিআলিৰ দোকান এখনো খোলা নাই, মানে ষ্টেচনাৰী দোকান সেইবোৰ পোৱা দোকান এখনো খোলা নাই। চ' মই এতিয়া ইয়াতে কনভাইৰ তিনিআলিত বিচাৰিব লাগিব। তো ইয়াত অ'টোত উঠিম, অ'টোত উঠি যাম ফুটকে, হ'ব আমাৰ মিলন নগৰ এক্সামৰ চেণ্টাৰ মিলন নগৰত পৰিছে, য'ত ত'ত চেণ্টাৰ পৰিছে, ডিব্ৰুগড় কানৈ কলেজত পৰিছে, লাহোৱাল কলেজত পৰিছে। এতিয়া মোৰ এইটো ছাইডে আছে মিলন নগৰ ছাইডে চকীদিং ফালে। চ' কোন খত ক'ত পৰিছোঁ মই আপোনালোকক দেখুৱাম বাৰু, কিন্তু আজি মোৰ জমনিও লাগিছে, ভয়ো লাগিছে। তো একচুৱেলি কি জানে, মোৰ আজি বিনা এডমিটত মানে এক্সাম দিবলৈ গৈ আছোঁ, বিনা এডমিট, অ' মাই গড। তো কি হ'ব, মোক সোমাবলৈ দিব কি নিদিয়ে মই সেইটো ক'ব পৰা নাই এতিয়ালৈকে। তাত গৈ লওঁ, তাৰপৰাহে জমিব আৰু কেছটো। লাইফত ফাৰ্ষ্ট টাইম এনেকৈ দিবলৈ গৈছোঁ এক্সাম। এতিয়া মই অ'টোতে বহি আছোঁ, পুৰা ভিৰ হৈ আছে এতিয়া, আৰু মই এয়া গৈ আছোঁ। আৰু বেছি সময় নাই, 10 মিনিটছ লাগিব বোলে, গৈ আছোঁ। তাৰপৰা এতিয়া মই পঢ়া স্কুলখন পামগৈ, মই কোনখন স্কুলত পঢ়িছিলোঁ আপোনালোককো দেখুৱাম স্কুলখন, চ' চাই থাকিব। ফ্ৰেণ্ডছ, মই পঢ়িছিলোঁ এইখন স্কুলত, এইখন জ্যোতি বিদ্যাপীঠ পঢ়িছিলোঁ আৰু এইখনে গৈ আছোঁ। এইখনে হৈছে ডিব্ৰুগড় গুৰুকুল কলেজ, এইখন আছে বৰেগী মঠত। ফ্ৰেণ্ডছ, এইখন হৈছে ডন বস্কো হাই ছেকেণ্ডেৰী স্কুল। এয়া বৃহৎ ডাঙৰ ৱাল এখন বনাই দিলে, লকডাউন হৈ থাকোঁতে বনাই দিলে এইখন ডাঙৰ ৱাল, একো দেখাই নাপাম এতিয়া সেইটো ছাইডৰ পৰা। চ' অলপ দূৰ গৈয়ে ডিব্ৰু কলেজলৈ যোৱা মেইন গেটখন পাম, আৰু এইখনে হৈছে গেটখন। এইখনে হৈছে চকীটিঙৰ দেওবৰীয়া বজাৰ। চ' ইয়াত শাক পাচলি, মাছ মাংস চব পোৱা যায় আৰু। চ' ফ্ৰেণ্ডছ, মই এতিয়া পালোহি চকীটিং, তাৰপৰা এইডোখৰ যাওঁ, খোজকাঢ়িয়ে যাওঁ, তো এইডোখৰ যাওঁ আৰু। আৰু এয়া হৈছে এইফালে যদি আমি চিধা চিধি যাওঁ,
চাদা চাৰিলি পাম সো মই এটা গৈ আছো মিলন নগর এয়া হৈছে ডিব্ৰুগড় সকেটিং ফিল্ড এইটো সকেটিং ফিল্ড সো এইটো কিবা বনাই আছে চাগে বাঁহা লগাই থৈছে অকল ৰিপেয়াৰিং কৰি আছে ৰিপেয়াৰিং কৰিছে চাগে ওপৰত লিখা আছে মিলন নগর খনিক পাৰ্ক জগন্নাথ মন্দিৰ এইটো চাইডে যায় তাত মই পাই যাম মই য'ত চেণ্টাৰ পৰিছোঁ মানে তাত মই পাই যাম এই ৱাল্ডবিলাকক চাওঁ নহয় ধুনীয়া মজা মজা ৰাখিছে আৰু এইফালে হৈছে এইটো নতুন কৰ্ট এইটো অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ এণ্ড ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ডিব্ৰুগড় আছাম এইটো হৈছে নতুন কৰ্ট পুৰণা কৰ্টটো আপোনাৰ হেৰিয়ত ফুলবাগানত আছে মই পাই গ'লোঁ আৰু ইয়াতে মই কৰিছোঁ এইটো ডিব্ৰুগড় গভৰ্ণমেণ্ট বইজ হায়াৰ ছেকেণ্ডেৰী স্কুল ত' মই ইয়াতে কৰিছোঁ ত' আগত বহুত ভিৰ হৈ আছে ত' গৈ লওঁ ত' ফ্ৰেণ্ডছ মই পালোঁহি ইয়াতে আৰু ইয়াত পূৰা ভিৰ হৈ আছে ময়ো মোৰ হাথিয়াৰখিনি লৈ লওঁ তাৰপিছত ভিতৰত পূৰা চেকিং কৰি আছে এটা এটাকৈ বৰষুণ দিছে ত' মই বস্তুখিনি লৈ লওঁ কিন্তু মোৰ এটা জমনি মোৰ এডমিট নাই কি হ'ব এতিয়া চাই লওঁ কিমান হয় কাম কি কৰিব পাৰোঁ বেয়া বুলি ভয় লাগিছে ঠক ঠক কৰিছোঁ তোকো এতিয়া বেগ বাহিৰত থ'বলৈ কৈছে কিন্তু মইতো অকলে আহিছোঁ বেগটো মই ক'ত থ'ম এতিয়া মই চিন্তা কৰিব লাগিব থ'বই লওঁ চাই লওঁ হলত সোমাই বাইদেউ বেগটো থ'ব পাৰিম নহয় ত' মই চেনিটাইজাৰ কৰি ল'লোঁ ত' এতিয়া মই বেগটো ইয়াতে থ'ম আৰু ভিতৰত সোমাই যাওঁ এইফালে চবে চেনিটাইজাৰ কৰি আছে চবে চেক কৰি আছে টেম্পাৰেচাৰ তাৰপৰা গৈ লওঁ চ' ফ্ৰেণ্ডছ মই এতিয়া এক্সাম দি ওলালোঁ যেনে তেনে দিলোঁ আৰু মই লগ পালোঁ ভাই এটা চ' তোমাৰ এক্সাম কেনেকুৱা হ'ল ক'ৰ পৰা আহিছা তুমি কৈ দিয়া নামটো ৰিজাল্টটো কি হ'বা এতিয়া ন চবে চ' ফ্ৰেণ্ডছ এতিয়া মই ঘৰলৈ গৈ আছোঁ তো তেনেকৈ বহুত ল'ৰা ছোৱালী লগ পালোঁ ছোৱালী চৰি ল'ৰা ল'ৰা ছোৱালী লগ পালোঁ ত' বহুত দূৰৰ পৰা আহিছে বাই বাই তো বহুত দূৰৰ পৰা আহিছে আৰু মোক বেয়া যোগ ভয় লাগি আছিলে কি হ'ব কি নাই বাট তাত ক'লোঁ যে মোৰ এডমিটটো তেনেকৈ পাছৰটো পাহৰি গ'লোঁ সেইটো কাৰণে একো নাই দিয়া বুলি ক'লে ত' তেতিয়া মনটো অকণমান শান্তি লাগিলে আৰু যি কি নহওক কিবাকিবিকে লিখিলোঁ আৰু এতিয়া কেনেকুৱা হ'ব ৰিজাল্টে হ'ব আৰু ত' চবৰে 20-20 মাৰ্কছে আহিছে 100 মাৰ্কছৰ ত' বহুত ফ্ৰেণ্ডো লগ পালোঁ মানে এইটো দূৰৰ দূৰ আহিছে ধেমাজি লখিমপুৰ আপোনাৰ এইবোৰ জোনাই চোনাই এইবোৰ দূৰৰ পৰা আহিছে ত' মই ইয়াৰে হয় ডিব্ৰুগড় ত' ওচৰতে দি দিলোঁ আৰু এক্সামটো আৰু বেয়াটো ভয় লাগি আছে কিন্তু মোক সোমাব নিদিব বুলি ভাবিছিলোঁ বাট কিন্তু এটলাছ সোমালোঁ আৰু এতিয়া ঘৰ মুখলৈ গৈ আছোঁ ভোকো লাগিছে বেয়াটো ত' এতিয়া ঘৰত গ'লোঁ এডমিটত আজি মই এক্সাম দিলোঁ লাইফত ফাৰ্ষ্ট টাইম এইটো মোৰ এক্সপিৰিয়েঞ্চ হৈ গ'ল বিনা এডমিটত এক্সাম চ' এনেকৈ দি গৈ আছোঁ আৰু এণ্ট্ৰেঞ্চ এক্সামবোৰ কিন্তু চাকৰিটো এতিয়ালৈকে পোৱা নাই দিহে আছোঁ এক্সামবোৰ ট্ৰাইং কৰি আছোঁ নিজৰ বেষ্টটো থাকিব লাগে সদায় চাকৰি গৈ আছোঁ আৰু এতিয়া ঘৰলৈ গৈ আছোঁ খোজকাঢ়ি এডোখৰ খোজকাঢ়ি যাওঁ তাৰপৰা চকীটিঙৰ পৰা উঠিম অ'টোত জমনিবে মই ভিডিঅ' কৰি গৈ আছোঁ মানুহবিলাকে চাই চাই গৈ আছে ঘূৰি ঘূৰি কি কৰিছে বুলি ভাবিছে এতিয়া মইহে জানো মই কি কৰি আছোঁ হয়নে নহয় গোটেই গ'লেও পামগৈ আৰু চকীটিং যদি এইফালে আমি যাওঁ এইটো ছাইডে পামগৈ কিন্তু আমলাপতি আৰু এইটো ছাইডে মই কৈছিলোঁ মিলন নগৰ বাইপাছে ওলাবগৈ এইটো ছাইডে গ'লে তো এতিয়া মই ঘৰলৈ এইফালে যাম এইফালে মা কচ বিক্ৰম এখনো নাই এইখন এখন আছে
সো মই এটা আর গাড়িটা নামিলো আর মই এটা ঘরে গৈ আছো তারপরা কেন কা লাগিছে আজি ব্লক টু মাই না জানো বাট করিব চেষ্টা করিছো আর মই ঘর পামহি এটা আর 2 মিনিট আছে এখনি মই খুস্তাই দিছো আর কিন বিক্রমত যাম আর এখনি উছরতে তো আর মই কি এক্সাম দিব গছ আপোনাক কোয়া হয় না মই এক্সাম দিব গৈছিল জিএনএম নার্সিং দুলিয়াজনৰ হয় দিলু আর এক্সাম টু কাই হব নাই জানতি মই যেটা রুমৰ ভিতৰত হুমাইছিল বুকুখন ঢুক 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 মারি আছে কিয় কি মানে মোৰ তো এডমিট নাই এটা আর মই মানে যেটো মেসেজ আহিছিলে মানে ইনবক্সত যেটো মেসেজ আহিছিলে রোল নম্বরটো সেই রোল নম্বরটো স্ক্রিনশট মারি মই লৈ গৈছিল কিন্তু মোৰ তাত কলো যে এডমিটৰ তেনেকুৱা তেনেকুৱা কথা তাৰপিছতহে মোৰ শান্তি লাগিছে আর আমার রুমত যোনজন স্যার পঢ়িছিলে তো ভাল আছিলে স্যারজন ওকে ফ্রেন্ডস মই ঘরলে ঘর পাই লো এটা মই আর ভিডিও নকৰো তো ঘর পাই আপনার লগত কথা পাতি আছো বাই ফ্রেন্ডস মই ভাত পানী খালো আর অকান জিরালো তারপর এটা সোমার পড়ার আগে আপনার দুটামান কথা পাতিলাম আর ভিডিওটা এন্ড করে দিম আর মানে সেই এক্সাম দিব গেলো জিএনএম নার্সিং এন্ট্রেন্স এক্সাম দুলিয়াজানা হয় তো 3 ইয়ার্স পড়বলে পাব যদি এন্ট্রেন্সটি পাশ করা হয় এটি সিলেকশনহে করব তো পাশ করা হলে তো পড়বলে পাব 3 ইয়ার্স আর বহুত গার্লস স্টুডেন্ট আর তার মধ্যে সিট আছে অনলি 30টা সিট কিন্তু স্টুডেন্ট সাংঘাতিক স্টুডেন্ট তো সেই এক্সামটো দিলোঁ আৰু 100 মাৰ্কছ আছিলে এক্সামটো আৰু এতিয়া চিলেকশ্যন টেষ্ট 5 মাৰ্কছ আছে 45 জেনেৰেলখিনি আছে 45 আৰু অ' বি চি এছ টিখিনি আছে 40 পাব লাগিব আৰু চাওঁ কি হয় কিমান পাওঁ কিন্তু মানে মেথছ পেপাৰটো বহুত হাৰ্ড লাগিলে মোৰ কাৰণে একচুৱেলি মানে মেথছ তেনেকৈ বহুত দিন কৰা নাই ন সেইটো কাৰণে অকণমান হাৰ্ড লাগিলে মোৰ কাৰণে বাকীবোৰ কাৰণে নাজানো কেনেকুৱা হৈছে মানে বাকীবোৰ কাৰণে তো কোনোবাই যদি দিছিলে জি এন এম নাৰ্চিং কোনোবাই জিকিছিলে মোক কমেণ্ট বক্সত কমেণ্ট কৰিবচোন আৰু কেনেকুৱা হ'ল এক্সাম জনাব সো এতিয়া ভিডিওটো বেছি দীঘল নকৰোঁ কেনেকুৱা পালে জনাব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্ৰথমবাৰৰ কাৰণে আহিছে তেন্তে বেল আইকনটো ক্লিক কৰি অল অপশ্যন ক্লিক কৰি দিব আৰু এতিয়ালৈ বাই বাই।